আজি মই কম মছলাতে বনাবলৈ লৈছোঁ পনীৰ আৰু কাবেলী বুটৰ গ্ৰেভি গতিকে বিলাহী তিনিটা আৰু পিঁয়াজ দুটা নহৰু আদা ইমানকণ লৈছোঁ তাৰপিছতে কাবেেলি বুটখিনি এনেকৈ কুকাৰত চিটি মাৰি লৈছোঁ যেতিয়া ভালকৈ সিজিব কেনেকৈ পাঁচ ছটামান চিটি মাৰি লৈছোঁ আৰু ভালদৰে সিজাকৈ তাৰপিছত এয়া বুটখিনি সিজিলে তাৰপিছত মই অকণমান পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ তেজপাত এখিলা লৈছোঁ আৰু নহৰু আদা এনেকৈ মিক্সিত দি পিহি লৈছোঁ তাৰপিছত পিঁয়াজক পিঁয়াজো দুটা এনেকৈ মিক্সিত দি লৈছোঁ তাৰপিছত বিলাহীও মিক্সিত দি মিহি কৰি লৈছোঁ তাৰপিছত পনীৰখিনি এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ তাৰপিছত কেৰাহীত তেল দি এয়া ধুনীয়াকৈ পনীৰখিনি প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ পনীৰ যিহেতুকো যিহেতুকে সাতটি কাহাৰত পৰে সেয়েহে সাতটিক আহাৰৰ খাদ্যবোৰ সদায় সাত্বিক হিচাপেই খাব লাগে মানুহে মোৰ মতে মানে আপোনালোকে কেনেকৈ কোনে খাই নাজানো আৰু তাৰপিছতে মছলা নামতে পিঁয়াজ আৰু তেজপাত দি লৈছোঁ পনীৰখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ ৰঙা হোৱাকৈ তাৰপিছত ভালদৰে এনেকৈ পিঁয়াজখিনি ৰঙা নোহোৱালৈকে মই ভাজি ল'ম তাৰপিছতে ইয়াত দি দিছোঁ এই অকণমান পিঁয়াজ নহৰু আৰু আদাৰ মই পিহি থৈছিলোঁ গোটেইখিনি দিয়া নাই অকণমান দিছোঁ তেলত বাকীখিনি মই পিছত দিম আৰু মই যিহেতুকে কৈছোৱেই যে পনীৰ সদায় সাতটিক আহাৰত পৰে তামসিক ৰাজহিক আহাৰত নপৰে গতিকে পনীৰ সদায় মানুহে কম মছলাত খালে ভাল আৰু বিশেষকৈ মছলাটো আমি ইমান নাখাওঁ মছলা আমি কম খাওঁ গতিকে কম মছলাতে এনেকৈ বনাইছোঁ পিঁয়াজ নহৰু কিন্তু দিছোঁ কিয়নো পিঁয়াজ নহৰু আদা আমি দৈনন্দিন জীৱনত মানে সদায় প্ৰতিদিনেই ব্যৱহাৰ কৰি থাকোঁ তাৰপিছত মই পিঁয়াজ পিছাখিনি আৰু বিলাহীও পিহি থোৱাখিনি এনেকৈ তেলতে দি দিছোঁ তাৰপিছত অলপ দেৰি দেৰি এনেকৈ লৰাই ল'ম লৰা পিছত ধুনীয়াকৈ যেতিয়ালৈকে তেলটো ওপৰলৈ ওলাই নাহে তেতিয়ালৈকে এইখিনি মই সিজিবলৈ দিম যিহেতুকে গ্ৰেভি বনাবলৈ হ'লে তেলখিনি ওপৰলৈ ওলাই আহিব লাগে আৰু মছলা নামত এয়া অকল জিৰা এচামুচ আৰু ধনিয়া গুড়ি জিৰা জিৰা আৰু ধনিয়া গুড়ি অকণমান দিছোঁ আৰু এই বাতিটোত কিয় লৈছোঁ মানে মই সেনেকৈ শুকান মছলাবোৰ ডাইৰেক্ট তেলত দি দিলে জ্বলি যায় সেইকাৰণে মই মছলাখিনি বাতি এটাত লৈ পানী অকণমান মিক্স কৰি দিছোঁ যাতে তেলত দিলে সেইখিনি জ্বলি নাযায় তাৰপিছত ধুনীয়াকৈ পানী দি এনেকৈ মিক্স কৰি লৈছোঁ তাৰপিছত তেলত দিওঁ আপোনালোকে কেনেকৈ দিয়ে মোক জনাবচোন মই হ'লে এনেকৈহে দিওঁ কিয়নো শুকান হয় গতিকে তেলত ডাইৰেক্ট দি দিলে জ্বলি যায় আৰু পানী অকণমান মিক্স কৰি পেলাই এনেকৈ দিলে জ্বলি নাযায় আৰু মোৰ এই পেষ্টটো হ'বই হৈছে দেখিছেনে তেলবোৰ এৰিছে আৰু ওপৰলৈ ওলাই আহিছে গতিকে এতিয়া গ্ৰেভিটো ধুনীয়া হ'ব তাৰপিছত মই বইল কৰি থোৱা কাবেলী বুটখিনি দি দিছোঁ দি অলপ লৰাই দিছোঁ তাৰপিছতে ইয়াত জোখমতে নিমখ আৰু হালধি দি দিম আৰু মই এনেকৈ বনাওঁ আৰু কোনে কেনেকৈ বনায় আৰু নাজানো কাৰণ পনীৰ মছলা বুলি কয় মানুহে পনীৰত বহুত মছলা দি খায় আৰু আমি ইমান মছলা তেল মছলা নাখাওঁ কমকৈ খাওঁ সেইকাৰণে কম তেল মছলাতে দিছোঁ বিলাহী নহৰু আদা সেইবোৰ আমি প্ৰায় সদায় খোৱা হয় গতিকে সেয়াহে দিছোঁ অকণমান সৰহকৈ দিছোঁ আৰু তাৰপিছত নিমখ হালধি এনেকৈ আন্দাজমতে দি লৈ সেইখিনি অলপ মই এতিয়া সিজিবলৈ ঢাকি দিছোঁ এনেকৈ আৰু এয়া হৈছে আৰু সিজিছে আৰু হ'ব হৈছে আৰু এতিয়া কিমান ধুনীয়া গোন্ধ ওলাইছে তাৰপিছত মই ইয়াত জোখমতে এনেকৈ পানী অলপমান এড কৰি দিছোঁ আপোনালোকেও যিমানটো বনায় সিমানটো পৰিমাণতে এনেকৈ দিব পাৰিব আৰু এতিয়া মই এইখিনি উতলিবলৈ দিছোঁ উতলি আছে বেছি দেৰি নিসিজালেও হ'ব কিয়নো বুটখিনি সিজিয়ে আছে তাৰপিছত মই নহৰু আদাৰ অথনি তেলত অকণমানহে দিছিলোঁ বাকীখিনি এতিয়া উতলি থাকোঁতে ইয়াত দি দিছোঁ নহৰু আদা পিহি থোৱাখিনি তাৰপিছত এতিয়া মই ইয়াত পনীৰখিনি দি দিছোঁ পনীৰখিনি ধুনীয়াকৈ ফ্ৰাই কৰি থৈছিলোঁ ৰঙচুৱা হোৱাকৈ তাৰপিছত এতিয়া মই ইয়াত ঢাকন দি দিলোঁ আৰু ইয়াত দেখিছেনে হ'বই হ'ল আৰু হৈছে বৰ ধুনীয়া গোন্ধ আহিছে খাওঁ খাওঁ লাগিয়ে গৈছে ধুনীয়া গ্ৰেভি হৈছে আৰু অৱশেষত এতিয়া হৈ গ'ল গতিকে মোৰ পনীৰ চব্জি